বস্ত্ৰনগৰী শুৱালকুছিত নিশা চোৰৰ তিখিল খিলনি, সত্ৰ মন্দিৰ টাৰ্গেট মহাপাপী চোৰৰ, এখনৰ পিছত আন এখন ধৰ্মীয় অনুষ্ঠানত চাফাই অভিযান চোৰৰ দলৰ। নিশা শুৱালকুছিৰ ঐতিহাসিক শ্ৰী শ্ৰী ঈশ্বৰণ সত্ৰত চোৰৰ লুটপাট, মন্দিৰৰ তলা ভাঙি দাঙি লৈ গ'ল প্ৰণামীৰ বৃহৎ বাকচ, আৰু ব্ৰহ্মপুত্ৰৰ পাৰত প্ৰণামীৰ ধন উলিয়াই উদাও হ'ল চোৰৰ দলটো। প্ৰণামীটোত আছিল প্ৰায় 50,000ৰ অধিক টকা। কোনোবা অজ্ঞাত দুষ্কৃতিকাৰীয়ে এইটো হনুমান মন্দিৰ চাৰিকোটি ৰিল ভাঙি সোমাই মন্দিৰৰ যিটো প্ৰণামী বক্স সেইটো লৈ আহে, লৈ আহি পইচা নগদ টকা যি আছিল সেইখিনি লৈ যায়, কিন্তু খুচুৰা পইচা নলয়। আৰু বাকী আমি ঘটনা জনাৰ পিছতে আহি আমি ঘটনাস্থলী পৰিদৰ্শন কৰোঁ, অন্য কোনো বস্তু নিয়া নাই। জমা আছিল ভক্তপ্ৰাণ ৰাইজৰ প্ৰতিদিনে দিয়া দান বৰঙণি। পুৱাই মন্দিৰলৈ আহি দেখে মন্দিৰৰ ভিতৰত নাই বৃহৎ প্ৰণামীটো, তাৰপিছতে লাগিল হাহাকাৰ, ব্ৰহ্মপুত্ৰৰ পাৰত পৰি আছে প্ৰণামী বাকচ। প্ৰতিদিনে দূৰ দূৰণিৰ ভক্তপ্ৰাণ ৰাইজ আহি হনুমানৰ চৰণত সেৱা লয় এই মন্দিৰটোতেই। আৰু নিশা মহাপাপী চোৰে লুটপাট চলোৱাৰ পিছত শুৱালকুছিবাসী এতিয়া ভাগি পৰিছে। ৰাইজৰ দাবী, অতি শীঘ্ৰে আটক কৰক এই চোৰকেইটাক। শুৱালকুছি আৰক্ষী অৱশ্যে তদন্ত আৰম্ভ কৰিছে। যোৱাকালি আমাৰ শ্ৰী শ্ৰী ঈশ্বৰ নক্ষত্ৰ এনেই হনুমান মন্দিৰ বুলি জানে সকলোৱে, যোৱাৰ ভিতৰৰ পৰা কিবা মিছিল যদি নাজানো, কিন্তু এনেই বাহিৰত যিটো আমাৰ ডাঙৰ প্ৰণামী তাত প্ৰায় 25-30,000 প্ৰতি মাহত তাৰমানে পইচা আমাৰ এটা থাকে। আমি মাহৰ শেষত সেই পইচাটো প্ৰণামী বুলি আমি ৰাইজে এইটো হিচাপ কৰোঁ। এতিয়া আকৌ আমি থানাত খবৰ দিলোঁ, পুলিচ আহিছে, পুলিচে তদন্ত কৰি আছে, তদন্তত কি ওলায় চাই লওঁ। আমি অতি দুখিত যে আমাৰ ঈশ্বৰ শ্ৰী শ্ৰী নসত্ৰ, যাক আমাৰ হনুমান মন্দিৰ বুলি ইয়াতে অসমতে প্ৰায় জনাজাত, আমাৰ যোৱাৰাখি ইয়াতে অপ্ৰীতিকৰ ঘটনা এটা সংঘটিত হয়। ইয়াতে আমাৰ যিটো মূল প্ৰণামী, আমাৰ এই গিল ভাঙি পেলাই এই প্ৰণামীটো লৈ যায় নদীৰ কাষত, নি এই প্ৰণামীটো চুৰি কাৰ্য সংঘটিত কৰে। আৰু এতিয়া আমাৰ অধ্যক্ষ পুলিচ মহকুমা প্ৰশাসন আহি পেলাই ইয়াৰে বিষয়ত খুব তদন্ত কৰিছে, আৰু আমি ইয়াৰে প্ৰতি এটা সঠিক তদন্ত বা ৰায় পাম বুলি আমি আশা কৰিছোঁ। শুৱালকুছিৰ পৰা ৰূপক বৈশ্যৰ ৰিপৰ্ট, গুৱাহাটী টাইমছ।